Aras dah. Injak. Tumar morome me dekho tulile blu umar ka e tana bana samajh na paye re disahara kemon hoga mamta de pakan pakhi mor racha olopman busy hoye ase prem hasani প্রেম হয়ে থাকে মানুহৰ এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয় প্রেম হয়ে থাকে বারে বারে হয় ও এবিলাক বানি ললো এতিয়া আমি সবে গৈ আছো আৰু আপোনালোকক দেখাম কলে গৈ আছো ধুনিয়াকে আৰু চাই ৰাখক বৰ্তমান আমি এটা গৈ আছো এফালে বান্ধি ললো বাইক এইফালে টেন বান্ধি ললো আৰু এইফালে হ'লো আৰু চাই থাকক যাযাবৰী দা ট্ৰাভেলিং ষ্টৰিজ কিন্তু তাৰ আগতে আমি আহিলো কৰঙা কমাৰহালত ইয়াত কুকুৰ তিনিখন লৈ লৈছোঁ আৰু এইফালে আছে হেংদাং হেংদাং আছে ইয়াত ধুনীয়া ধুনীয়া কোনো গমো নাপাব দা লাখুটি নিচিনা আৰু কোনোবাই আৰু এইখন আছে কিমান কৈছিলে এখন এখন সৌখন 350 চাৰিশ কৈছিলে এইখন 400 হয় 400 হয় আৰু ইয়াতকৈ ডাঙৰখন হৈছে 500 350 এখনত 350 দিছে আমি এতিয়া বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ খনামুখত আৰু খনামুখত এইটো চাইডে আছে বিল এখন আছে আৰু এতিয়া আমি ইয়াত টেণ্ট কৰিম আৰু বৰ্তমান এইটো সিঁচি আছে আৰু অলপ পিছত আপোনালোকক মাছ মাৰিব ইয়াত মাছ মৰা দেখাম আপোনালোকক আৰু বৰ্তমান আমি এতিয়া ইয়াত এইটো ইয়াত টেণ্ট পাৰিম ইয়াত ত' ইয়াত থাকিম ৰাতিটো ৰাতিটো ইয়াত থাকিম থাকি মেলি কালিলৈ মাছ মাছ ধৰিব ইয়াত ফিচাৰী এইবিলাকত ত' আপোনালোকক দেখাম মাছ ধৰা আৰু বৰ্তমান এতিয়া আমি টেণ্টটো সাজু কৰি আছোঁ ব'লক টেণ্টটো ফিটিং কৰি লওঁ বাকী চাই থাকক ভিডিঅ'টো নিশ্চয় ভাল পাব আৰু এতিয়া আমি গোটেইখিনি টেণ্টৰ মাজত আছোঁ টেণ্টৰ ভিতৰত আছোঁ এইফালে শুই আছে সকলোৱে আমি গোটেইখিনি ভাত খালোঁ ভাত খাই মেলি আহি পেলাই এতিয়া টেণ্টৰ মাজত আছোঁ পথাৰৰ মাজত আৰু ৰাতিপুৱা আপোনালোকক লগ পাই আছোঁ বৰ্তমান এতিয়া শুব ট্ৰাই কৰিম আৰু আপোনালোকক ৰাতিপুৱা লগ পাই আছোঁ ত' এতিয়া গুড নাইট আৰু ভিডিঅ'টো চাই থাকক ভাল পাব গুড মৰ্ণিং এভৰিৱান আৰু মই এতিয়া বৰ্তমান আছোঁ হাতীখুলি আৰু এতিয়া প্ৰায় 6:30 হৈছে অঁ নহয় পূৰা 6 বাজিছে আৰু আপোনালোকক বাহিৰৰ পৰিৱেশটো দেখাই আছোঁ অ' বাপৰে
চাওক, ৰাতিপুৱা প্ৰায় 6টা বাজিছে আৰু বাহিৰৰ পৰিৱেশ চাওক। অ' মাই ডগছ, এইফালে চাওক চাৰিওফালে, আৰু কালি ৰাতি ইয়াতে থকা হ'ল। প্ৰায় এইফালে পুখুৰী আছে, পুখুৰী মানে ইয়াত মাছ মাছ জীয়াই, আৰু বৰ্তমান সেইফালে সেইফালে সেইটো ছাইডে পানী সিঁচি আছে মাছ ধৰিবৰ কাৰণে, আৰু পানী শুকালেই আপোনালোকক মাছ ধৰাবোৰ দেখাম ক'ত হয়। ৱা, এজনী চৰাই, কণা মাছৰি। আৰু এতিয়া বৰ্তমান আছোঁ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ হাতীখুলি, খনামুখৰ হাতীখুলি। চাৰিওফালে ডাঙৰ ডাঙৰ পথাৰ আছে, এইফালে পুৰা ফ্ৰেছ ফ্ৰেছ লাগিছে, ইমান এটা ধুনীয়া পৰিৱেশ ৰাতিপুৱা শুই উঠি। এইটো চাৰিওফালে চাওক, আৰু এইটো ছাইডে পুৰা মাছ সিঁচি আছে। কালি এটা ফিচাৰী সিঁচি পেলাই মাছ ধৰিলে, শ'ল, মাগুৰ, কান্দুলি আৰু চিতল মাছ, সেইখিনি ওলাইছে আৰু আজিও ওলাব, সেইখিনি আপোনালোকক দেখাম আৰু অলপ পিছত। বৰ্তমান মুখখন ধুই ল'ব লাগিব, এতিয়া ব্ৰাছ কৰিম, ত' চাই থাকক। ত' বৰ্তমান এতিয়া মুখ চুখ ধুই অলপমান ফ্ৰেছ হ'লোঁ, আৰু এতিয়া প্ৰায় 7টাই বাজিব হ'ল। ধুনীয়াকৈ এতিয়া পৰা সূৰ্য উদয় হৈছে, চাওক পৰিৱেশটো চাওক চাৰিওফালে। আৰু এইফালে টেণ্টত আছে আমাৰ ভাস্কৰ, চাওক। কাঁচা ভেঙে পীড়িত বড় জ্বালারে বড় জ্বালা। আৰু গানৰ মাজতে আপোনালোকক পৰিৱেশটো চাৰিওফালে দেখাব চেষ্টা কৰি আছোঁ। আৰু এইফালে আমাৰ বাবুদা অলপমান বিজি হৈ আছে, প্ৰেম হৈয়ে থাকে মানুহৰ, এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয়, প্ৰেম হৈয়ে থাকে, বাৰে বাৰে হৈ থাকে, চবৰ লগতে প্ৰেম হয়। বাকী প্ৰেমৰ কথা ইমান নকওঁ আৰু। এইফালে চাৰিওফালে চাওক, এইফালে এইটো ফিচাৰী সিঁচি আছে, মেচিন লগাই থৈছে। কালি এইটো সিঁচিলে, তাত প্ৰায় বহুতখিনি মাছ ওলালে, আৰু আজি এইটো সিঁচিব, বৰ্তমান সিঁচি আছে আৰু পানী শুকাব হ'ল। আৰু এইফালে আছে এখন দলং, আৰু সিফালে আছে এখন বিল আছে, বিলখনৰ নামটো কি আছিলে জানো, পাহৰিছোঁ মই। সেয়াই আৰু, ৰাতিপুৱা পৰিৱেশটো সঁচাই বহুত ধুনীয়া, আৰু বৰ্তমান বেলিটোও পূৰা ধুনীয়াকৈ ওলাইছে আৰু, বিশেষকৈ আজি স্পেচিয়েলি আজি খ্ৰীষ্টমাছ, শুভেচ্ছা জনাইছোঁ খ্ৰীষ্টমাছৰ আৰু নতুন বছৰ। নতুন বছৰ আমাৰ অসমীয়া বাপতি সাহোন মাঘৰ বিহু আহি আছে, ভোগালী বিহু, তাৰলৈ শুভেচ্ছা থাকিল সকলোকে। আৰু এতিয়া বৰ্তমান পুখুৰী সিঁচি হৈ গৈছে আৰু,
পানী প্রায় শুকাই গল এটা চাওক পুরা আঠুয়া তুই আঠুয়া আঠুয়ায় মারি আছে আর ইমান মাছ পোলা আপনার দেখাই আছো এফালে চাওক পুরা কালি তো পুরা ফুল আসলে পানি দেখাইছিল আপনার এটা প্রায় এদায় হয়ে গেছে পানিবাস এমনি কান্দুলি মাছ বাকি এবার কি মাছ না জানো দেই তো গরৈ মাছ আর এইফালে আছে এটা এই ডর একটা হোল হ্যালো হ্যালো তো এইখানে ইয়াতে পালে আর বাকি আর পাবলে আছে আর মাছ বটা খুব মারিছে ইয়াত বহুত বটা মারি আছে এই রো এই রো ও বহুত ডাঙর ও এটো বহুত ডাঙর মাছ এটা কি হেৰি মাছ চিতল মাছ হয়নে ও বৰালি দেখা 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 ও বঢ়িয়া এইটো বহুত ডাঙৰ ও ঐ এইজনী এই বৰালি মাছ হয়নে বৰালি লাইকে তুলি মই নতুলি বিফলা মুখ আজি ফাৰ্ষ্ট দেখিছো ইমান ডাঙৰ ডাঙৰ মাছ ধৰা এইটো সৰু বৰালি বহুত সৰু তোমাৰ মান বাবৰে এই যে ধৰা না এই চেনে এই বাল্টিংটো চট এই যে ডাঙৰ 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 বৰালি মাছ ওলাইছে চাওক এইজনী আৰু এজনী ওলাইছে এইজনী মাছ ধৰো দেই তই কিছু ধরলিকে হল বড়িয়া হল মাছ এটা এজনী হল মাছ হল হল হয় নাই বলক নহব জুচা ধরব লাগবো কি হব তিনটা বৰালি ন এইটো নীলিম দাই গেছিলে এই এইটো মই কৰিছিলো ভাই মাছ ধৰি এতিয়া হৈ গ'ল পুৰা গোটেই মাছখিনি চাই লওক এতিয়া বোলে সেইখিনি এইফালে আছে এইখিনি মোৱা মাছ কান্দুলি আৰু এইফালে আছে হল আছে বৰালি খুলি দিয়া
বড়িয়া মজা লাগে ঠান্ডা।